রবি তোরা রবি শুন রবি কি হলু মই আজ রব নোৱাৰো রোনা কই মন্দিৰত যে হৰাক ভৰালি কাৰ কথা হবি কেনেবাকে মোৰ কথা হোৱা নাই তো মই আৰু বেলেগ কাম নাই তোৰ কথা হলি যে মানে আন কাৰোবাৰ কথা হলি অ ভাবিব পাৰো কিয় তই জানিছ নেকি এ নাই ৰে মই আৰু কি আছে ওই যার কথা কব ভাবি থাক মোৰ কি আহি যায় ওই বুলি তোৰা সিদিনা লগ পোৱা লৰাজন তোৰ কেনে লাগিল মোৰ কিন্তু বেয়া লগা নাই অ ভালে লাগিছে কি হেনসাম ন অ তুমি কোৱা লৰা বিচাৰি পোৱা টান দেই কি মানে তই নাই বাবা ইমান ভয় কৰিব নালাগে তোৰ বাহিৰেনো মই আৰু কাৰ কথা ভাবি এতিয়া মই গৈ থাকো মায়ে গম পালে বেয়া কথা হ'ব বাৰু যদি মোক সঁচাকৈ ভাল পোৱা আবেলি আহিবি লগ কৰিম পাৰিলে আহিম বাৰু বৰ কলিজাৰ কেঁচা তেজৰ পাঠৈ তাই বগী তৰা বগী তৰা অবিহনে মোৰ জীৱন একোৱে মূল্য নাই बर्बाद मरी जा दोस्ती हम नहीं तोरेंगे तोरेंगे तुम मगर राजदीप ओ निरंजन राजदीप कल आई एम निरंजन है निरंजन निरंजन तो कर पुरा है टेंशन बुझी जा टेंशन टेंशन तोर को क्यों टेंशन टेंशन और बाबे इतु कम पैसे क्यों टेंशन इतु इतु पैसे टेंशन होए बागो तू टेंशन तू की और राजदीप कौन सोम मोर टेंशन तो बुझी पड़े सस्ता कर हे आशा मोर कथा बुझे को चेस्ट नी तोरेंगे एड्रेस भूल হৈছিলে আৰু আমি দেখুৱাই দিলোঁ এতিয়া আপুনি আপোনাৰ ৰাস্তা আৰু আমি আমাৰ ৰাস্তা কিনো কোৱা খুজে তুমি খুনি জুৱা নিৰবে মনে তোমাৰে মোৰ এড্রেস ভুল হৈছিল তোমালোকে দেখাই দিলা তাৰ বাবে থ্যাংক ইউ বাই দ্য ওয়ে তোমাক কিন্তু মোৰ ভাল লাগিছে বহু দূৰ গুচি যাম ভাল লগা নাই প্ৰথমতে তো তেনেকুৱা লাগিব পিছত লাহে লাহে এডজাষ্ট হৈ যাব আপুনি বুজিবলৈ চেষ্টা নকৰে কিয় মোৰ আকৌ বুজিবলৈ কি আছে মই তোমাক ভাল পাওঁ তুমি মোক বেছি ভাল নাপাওঁ লাহে লাহে এডজাষ্ট হৈ যাব চিম্পল আৰু এইটোও জানো যে ছোৱালীবোৰে প্ৰথমতে তেনেকৈয়ে কয় কোনো কিন্তু নাই
আপোনাক ভাল পাব নোৱাৰো। তুমি যিমানে নোকোৱা মই কিন্তু তোমাকেই ভাল পাওঁ। ৰ'বা দেউতাক খবৰটো জনাই লওঁ। অঁ দেউতা, মোৰ এজনী ছোৱালী ভাল লাগিছে। কথা নাই বতৰ নাই, এনেকৈ যে ফোনটো দি দিছে। মোৰ এইবোৰ চাই থাকিবলৈ একেবাৰে সময় নাই। মই আপোনাক কিমানবাৰ ক'ব লাগে যে মই আপোনাক ভাল পাব নোৱাৰোঁ? আৰু মোৰ বিষয়ে আপুনি কি জানে ইমান যে পিছত লাগিছে? তোমাৰ বিষয়ে মই আৰু কি জানিব লাগে? মোৰ বিষয়ে তুমি জানি জানা কিমান প্ৰপাৰ্টি, কিমান বেংক বেলেঞ্চ আছে। মোক এটকা নোহোৱাকৈ বিয়া কৰাই দিছা। তোমাক গোটেই জীৱন ৰাজকন্যা কৰি ৰাখিম। কিন্তু কোনো কিন্তু নাই। ঐ তহঁতে ইয়াতে কি কৰি আছ? চোৱা, এইবোৰ কথা ইয়াত নহয়, ঘৰত পাতিব লাগিব। আৰু আমিতো তোমাৰ বিষয়ে একো নাজানো। চাওক, মোৰ যিখিনি বেংক বেলেঞ্চ আছে সেইখিনি আপোনাৰ ছোৱালীয়ে খাই জীৱনত দুখ কৰিব নোৱাৰে। গাড়ী ঘোঁৰা মাটি বাৰী সম্পত্তি ঢেৰ আছে আমাৰ গুৱাহাটীত। চাৰি হ'ব হ'ব, এতিয়া আমি ঘৰলৈ যাওঁ ব'লা, ঘৰত কথা পাতিম। ঠিক আছে, ৰাজ তই অকলে অকলে বহি কি কৰি আছ? কিনো কৰিবি আৰু, আজি বহুকেইদিন হ'ল বগীতাৰ একো খবৰেই পোৱা নাই, লগো কৰা নাই, আৰু আজিকালি দেখাও নাপাওঁ, ফোনটো অফ। কি যে হৈছে নহয়, ধৰিবই পৰা নাই। লাভ নাই, বুজিছ? লাভ নাই, পাহৰি যা তাইক, উলিয়াই দে তোৰ মনৰ পৰা। ৰঞ্জন, তই কি কৈছে আহিব? অঁ, মই সঁচা কথাকে কৈছোঁ, তাই এতিয়া আৰু তোৰ হৈ থকা নাই। তাই চহৰৰ ল'ৰা ভাল পায়, বিশাল সম্পত্তি, তাই এতিয়া বহু টকাৰ মালিকনী হ'বলৈ গৈ আছে। তোৰ নিচিনা ভিক্ষাৰীক তাই এতিয়া ভাল নাপায়। মোৰ বগীতৰাক মোৰ পৰা আঁতৰ কৰিবলৈ চেষ্টা নকৰিব। হেল্ল' অ' বগীতৰা, কি হ'ল তোৰ? ইমান দিন ফোন নাই, মেছেজ নাই। মোক ক্ষমা কৰি দিবি ৰাজ দাদা, মই তোৰ হ'ব নোৱাৰিম। মা দেউতাই আন কাৰোবাৰ সৈতে কথা দি দিলে, মোৰ অহা মাহত বিয়া, মোৰ বাবে আৰু সময় তোৰ নষ্ট নকৰিবি, মোক পাহৰি যা, এইটোৱে আমাৰ সম্পৰ্কৰ শেষ কল। মোক ক্ষমা কৰি দিবি ৰাজদা, মোক ক্ষমা কৰি দিবি। এইটো মিষ্টাৰ প্ৰবাল গোস্বামীৰ ঘৰ হয়নে? হয়, কিন্তু আপুনি? আই এম চিবাই অফিচাৰ দীপক খাউন। বেয়া নাপায় যদি প্ৰবাল গোস্বামীক মাতি দিবনে? আহকচোন, আহক, বহক। কোন আহিছিল আপুনি? ইয়েছ,
আপনাক সেইদিনাই কোৱা নাছিলোঁ জানো, আপোনাক লগ কৰিম বুলি আজি আহিয়ে গ'লোঁ। আপুনি জাষ্ট শট আপ, এটা কথাও নক'ব, আপুনি মোৰ হাতৰ পৰা হাৰি যাব। আপোনাৰ এগেইনষ্টত সকলোবোৰ প্ৰমাণ মই ৰেডি কৰিছোঁ, আপোনাক উপহাৰ দিয়া হ'ব যাৱত জীৱন কাৰাদণ্ড। তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা যদি জোন বেলি তো। বাকীখিনি আপোনাৰ স্বামী দেৱতাই বুজাই দিব, মই এতিয়া গৈ থাকো, লগ পাম। তথাপি বন্ধু মনোবল ৰাখিবা, তথাপি বন্ধু মনোবল ৰাখিবা। তুমি পয়সা কারণে ইমান তললৈ নামিব পৰা না থাকো, মই তোমাৰ লগত না থাকো। বুঝা বুঝা পাছে মোক তুমি বুঝা মা, বুঝা রং বুঝা শুন প্লিজ।